ৱেলকাম টু স্মাৰ্ট অধ্যয়ন আজি এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ আহিছোঁ জেনেৰেল ছাইন্সৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এইটো হৈছে পাৰ্ট নাম্বাৰ টু ইয়াৰ আগত এটা পাৰ্ট কমপ্লিট কৰা হৈছিল আপোনালোকে যদি ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাই আছে তেতিয়াহ'লে প্লেলিষ্টত গৈ ইয়াৰ পাৰ্ট ওৱানটো চাই ল'ব পাৰিব আৰু আজি এই পাৰ্টটোত ট'টেল বিছটা কুৱেশ্যন আছে আৰু এই বিছটা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কেইটা শুদ্ধ কৰিব পাৰিলে তাৰ বিষয়ে আপোনালোকে কমেণ্ট কৰিব নাপাহৰিব চ' দেৰি নকৰি আজি প্ৰশ্নসমূহ আৰম্ভ কৰিছোঁ চ' আজি প্ৰথমটো প্ৰশ্ন হোৱাট ইজ ফাংগাল ষ্টাডিজ কল্ড ইন চাইন্স লেংগুৱেজ ভেঁকুৰৰ অধ্যয়নত বিজ্ঞান ভাষাত কি বুলি কোৱা হয় ছ' এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আপোনালোকৰ আহে চ' তাৰ বিষয়ে আপোনালোকে জানিব লাগিব যে কোনটো ষ্টাডী কি বুলি জনা যায় চ' ভেঁকুৰক হৈছে আপোনাৰ মাইক'লজি অপশ্যন নম্বৰ ফ'ৰটো শুদ্ধ এতিয়া হওক কুৱেশ্যন নম্বৰ টু হোৱাট ইজ দ্য লেভেল অফ ৰেড ব্লাড চেলছ যিটো আমি শ্বৰ্টত কি বুলি কওঁ আৰ বি চি ইন দ্য হিউমেন বডি মানৱ শৰীৰত ৰক্ত ৰক্ত কণিকাৰ মাত্ৰা কিমান হয় মানে আৰ বি চিৰ ট'টেল পাৰ্চেণ্টেজ কিমান থাকে আমাৰ বডিত ৰেড ব্লাড চেলছ ইয়াৰ শুদ্ধ এন্সাৰ হৈছে আপোনাৰ এইট্টি ফ'ৰ পাৰ্চেণ্ট অপশ্যন নম্বৰ ওৱান কুৱেশ্যন নাম্বাৰ থ্ৰী হোৱাট আৰ দ্য চেল ৱাল অফ প্লেন মেড অফ মানে উদ্ভিদৰ কোষ বেৰসমূহ কিহৰ দ্বাৰা গঠিত হয় সুধিছে ছ' এতিয়া ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব আপোনাৰ চেলুলজ অপশ্যন নম্বৰ দুইটো শুদ্ধ কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাট ইজ দ্য নেম অফ দ্য লংগেষ্ট চেল ইন দ্য হিউমেন বডি মানৱ শৰীৰৰ আটাইতকৈ দীঘল কোষডাল কি হয় বাৰু ছ' ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ নিউৰনছিল এই কুৱেশ্যনবিলাক আপোনালোকে ভালকৈ চাই যাব কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ এক্সামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ ফাইভ হোৱাট ইজ দ্য নেম অফ দ্য মস্কিটো ডেট স্প্ৰেড মেলেৰিয়া জাৰ্মছ মেলেৰিয়া বীজাণু বিয়পোৱা মহৰ নাম কি হয় মানে যিটো মহে কামুৰিলে আপোনালোকৰ মেলেৰিয়া হয় সেই মহটোৰ নাম হৈছে এন'ফিলিছ মহ মানে এন'ফিলিছ মস্কিউট' কুৱেশ্যন নম্বৰ ছিক্স হোৱাট ইজ দে ষ্টাডি অফ লাইট কল ইন চাইন্স লেংগুৱেজ পোহৰৰ অধ্যয়নক বিজ্ঞান ভাষাত কি বুলি কয় আপোনালোকে যদি এতিয়া পোহৰৰ বিষয়ে পঢ়ে সেই অধ্যয়নটোক কি বুলি কোৱা হ'ব ছ' মনত ৰাখিব পোহৰৰ বিষয়ে যদি পঢ়ে ইয়াক কয় আলোকবিজ্ঞান মানে অপটিক্স অপশ্যন নম্বৰ ওৱানটো শুদ্ধ কুৱেশ্যন নাম্বাৰ ছেভেন হুইচ অফ দ্য ফলিং ইজ দ্য লেষ্ট লেভেল অফ আৰ্থ এটমচফিয়াৰ পৃথিৱীৰ বায়ুমণ্ডলৰ আটাইতকৈ নিম্নতম তৰপ কোনটো হয় বাৰু আপোনালোকৰ একজামত এই এটমচফিয়াৰ লেভেলসমূহৰ ভিতৰত কিন্তু কুৱেশ্যন প্ৰায় অহাই থকা দেখা যায় আমাক এতিয়া সুধিছে ল'য়েষ্ট লেভেল চ' এইটো হৈছে আপোনাৰ ট্ৰ'প'চপিয়াৰ অপশ্যন নম্বৰ দুইটো শুদ্ধ হ'ব এতিয়া মই আপোনালোকক দেখাবৰ কাৰণে এটা ফটো লৈ আহিছোঁ এইটো চাওক আমাক কি সুধিছিল ল'য়েষ্ট এইটো চাওক ট্ৰ'প'চপিয়াৰ ইয়াত আছে একদম তলত তাৰ ওপৰত আছে ষ্টেটস্পিয়াৰ তাৰ পাছত আছে মেচস্পিয়াৰ তাৰ পাছত আছে থাৰ্মস্পিয়াৰ একদম ওপৰৰো যদি আপোনালোকক সোধে তেতিয়া হ'ব আপোনাৰ একজস্পিয়াৰ মই আপোনালোকক ক্লিন কৰি দিছোঁ এটা স্ক্ৰীণশ্বট লৈ থ'ব পাৰে কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ আহি থাকে যেতিয়া আপোনালোকে গোটেইকেইটা চাই যাব লাগিব কুৱেশ্যন নাম্বাৰ এইট ব্ৰঞ্জ মেটেল ইজ মেড উইথ দ্য হেল্প অফ হুইচ মেটেল মিক্সাৰ ব্ৰঞ্জৰ ধাতু কোনটো ধাতুৰ মিশ্ৰণৰ সহায়ত তৈয়াৰ কৰা হয় চ' আপোনালোকক সুধিছে এই ব্ৰঞ্জ ধাতুটো বনাবৰ কাৰণে কি কি ধাতু আপোনাৰ মিক্স কৰিবলগীয়া হয় মানে মিশ্ৰণ কৰিবলগীয়া হয় ইয়াৰ আপোনাৰ শুদ্ধ এন্সাৰ হৈছে অপশ্যন নম্বৰ থ্ৰী কপাৰ আৰু টিন মিক্স কৰিলে আপোনাৰ কি হয় এই ব্ৰঞ্জ ধাতুটো বনাব পাৰি এতিয়া চাওক কুৱেশ্যন নম্বৰ নাইন হু হাজ দ্য ফাৰ্ষ্ট টু প্ৰুভ ডেট দ্য প্লেনেটছ ৰিভলভ এৰাউণ্ড দা চান মানে সূৰ্যক কেন্দ্ৰ কৰি গ্ৰহসমূহে ঘূৰে তাকে কোনে প্ৰমাণ কৰিছিল এইটো আপোনাৰ ছান যদি আমি ধৰি লওঁ এনেকৈ যে আপোনাৰ গ্ৰহসমূহ কি হয় থাকে চ' সূৰ্যটোক কেন্দ্ৰ কৰি আপোনাৰ গ্ৰহসমূহ যে ঘূৰি থাকে এইটো আপোনাৰ প্ৰমাণ কৰিছিল প্ৰথমতে নিকলাছ কপাৰনিকাছ অপচন নাম্বাৰ ওৱান এইটো কেতিয়া মানে কৰিছিল ফিফটিন হাণ্ড্ৰেড ফৰ্টি থ্ৰী মানত কৰিছিল কুৱেশ্যন নাম্বাৰ টেন ইনচুলিন হৰম'ন ইজ ফৰ্মড ইন হুইচ পাৰ্ট অৱ দ্য হিউমেন বডি এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয় ভালকৈ চাই যাব ইনচুলিন হৰমন মানৱ শৰীৰৰ কোনটো অংশত নিৰ্মাণ হয় চ' এইটো হয় আপোনাৰ পেনক্ৰিয়াছ অপশ্যন নাম্বাৰ ওৱানটো শুদ্ধ কুৱেশ্যন নাম্বাৰ ইলেভেন হাউ মেনী এলিমেণ্টছ আৰ মেনচন ইন দ্য পিৰিয়ডিক লিষ্ট মানে পৰ্যাপ্ত তালিকাত কিমানটা মূল্য বিষয়ে উল্লেখ কৰা আছে আপোনালোকে সকলোৱে পঢ়িছে পিৰিয়ডিক টেবুলৰ বিষয়ে চ' এই পিৰিয়ডিক টেবুলত ট'টেল কিমানটা এলিমেণ্টছ আছে বাৰু ছ' ইয়াৰ শুদ্ধ এন্সাৰ হৈছে আপোনাৰ এশ ওঠৰটা আছে মানে হাণ্ড্ৰেড এইট্টিন এলিমেণ্টছ আছে কুৱেশ্যন নাম্বাৰ টুৱেলভ হুইচ ছাইণ্টিষ্ট ইনভেণ্টেড দ্য ফাৰ্ষ্ট চেল কোনজন বৈজ্ঞানিকে প্ৰথম কোষৰ আৱিষ্কাৰ কৰিছিল ছ' কোষৰ আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট হুক অপশ্যন নাম্বাৰ দুইটো শুদ্ধ কুৱেশ্যন নম্বৰ থাৰ্টিন হুইচ মস্কিট' কজেছ ডেংগু এণ্ড জিকা ভাইৰাছ এপিডেমিক মানে কোনটো মহৰ পৰা ডেংগু বা জিকা ভাইৰাছ মহামাৰীৰ ৰোগ হয় আমি অলৰেডি ইয়াৰ আগত কিহৰ বিষয়ে পঢ়িছিলোঁ মস্কিউট' আপোনাৰ মেলেৰিয়া বিষয়ে পঢ়িছিলোঁ মেলেৰিয়া হৈ কিহৰ কাৰণে হৈছিল আপোনাৰ এন'ফেলিছ এতিয়া আপোনালোকক সুধিছে ডেংগু বা জিকা ভাইৰাছ এইটো মহামাৰী ৰোগটো কিহৰ পৰা হয় এডিচ অপশ্যন নম্বৰ ফ'ৰটো শুদ্ধ কুৱেশ্যন নম্বৰ ফ'ৰটিন থাইৰক্সিন হৰম'ন ইজ ছিক্ৰেটেড ফ্ৰম হুইচ গ্লেন অফ দ্য বডি থাইৰক্সিন হৰম'ন শৰীৰৰ কোনটো গ্ৰন্থিৰ পৰা নিঃসৰণ হয় মানে ক'ৰ পৰা ছিক্ৰেট হৈ সুধিছে আপোনাক থাইৰক্সিন হৰম'নটো এইটো হৈছে আপোনাৰ থাইৰড গ্লেন অপশ্যন নম্বৰ ফ'ৰটো হ'ব দ্য থাইৰড গ্লেণ্ড এতিয়া চাওক কুৱেশ্যন নম্বৰ ফিফটিন হোৱাট ইজ দ্য এমাউণ্ট অফ আৰ্গন গেছ ইন দ্য আৰ্থ এটমচফিয়াৰ পৃথিৱীৰ বায়ুমণ্ডলত আৰ্গনৰ গেছৰ পৰিমাণ কিমান হয় ছ' কিমান পাৰ্চেণ্ট থাকে আৰ্গন গেছ টুটেল আমাৰ বায়ুমণ্ডলত ছ' ইয়াৰ শুদ্ধ এন্সাৰ হৈছে আপোনাৰ জিৰ' পইণ্ট নাইন থ্ৰী পাৰ্চেণ্ট অপশ্যন নম্বৰ থ্ৰীটো শুদ্ধ হ'ব ছ' আপোনালোকে এতিয়া গোটেইখিনি চাই লওক কোনটো গেছ কিমান থাকে আপোনালোকক মই এইখন দি দিছোঁ হয়তো এটা স্ক্ৰীণশ্বট ল'ব নহ'লে লিখি ল'ব আৰু যিসকলে পি ডি এফ পাই লৈ আছে মানে তেওঁলোকে পাই যাব চ' এতিয়া চাওক নাইট্ৰজেন থাকে ছেভেণ্টি এইট পইণ্ট জিৰ' থ্ৰী আৰু অক্সিজেন থাকে টুৱেণ্টি পইণ্ট নাইন নাইন আৰু আৰ্গন থাকে আমি কি পাইছিলোঁ জিৰ' পইণ্ট নাইন থ্ৰী কিন্তু একজেক্ট ভেল্যু হৈছে আপোনাৰ জিৰ' পইণ্ট নাইন থ্ৰী টু তাৰপাছত আহিলে কাৰ্বন ডাই অক্সাইড কাৰ্বন ডাই অক্সাইড থাকে জিৰ' পইণ্ট জিৰ' থ্ৰী নিয়ন থাকে জিৰ' পইণ্ট জিৰ' জিৰ' ওৱান এইট আৰু হিলিয়াম জিৰ' পইণ্ট জিৰ' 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 ফাইভ আৰু হাইড্ৰজেন জিৰ' পইণ্ট আগত আছে চাৰিটা জিৰ' তাৰপাছত ফাইভ আৰু শেষৰটো দিছে আপোনাক কি জেনন জেনন আপোনাৰ আছে জিৰ' পইণ্ট ইয়াত আপোনাৰ ট'টেল পাঁচটা জিৰ' আছে আগত তাৰপাছত এইট্টি চেভেন চ' সেইখন আপোনালোকে লিখি লওক নহ'লে স্ক্ৰীণশ্বট লৈ থওক কুৱেশ্যন নাম্বাৰ ছিক্সটিন হুইচ মেটেল ইজ কল্ড মেটেল অফ দ্য ফিউচাৰ কোনটো ধাতুক ভৱিষ্যতৰ ধাতু বুলি কোৱা হয় ছ' সেইটো হৈছে আপোনাৰ টাইটেনিয়াম অপশ্যন নাম্বাৰ থ্ৰীটো শুদ্ধ এতিয়া হওক কুৱেশ্যন নম্বৰ ছেভেণ্টিন হুইচ মিৰৰ ইজ ইউজড ইন হেডলাইটছ অফ কাৰ্ছ গাড়ীৰ হেডলাইটত কোনখন আইনা ব্যৱহাৰ কৰা হয় চ' গাড়ীৰ লাইট যিটো হেডলাইট দেখে আপোনালোকে তাত আপোনাৰ কনকেভ মিৰৰ ব্যৱহাৰ কৰা হয় কনকেভ ছ' মনত ৰাখিব কনভেক্স আৰু কনকেভ দুটা বেলেগ চ' এইটো হৈছে কনকেভ চি এ ভি ই কুৱেশ্যন নম্বৰ এইট্টিন দ্য স্কিন কালাৰ অফ দ্য হিউমেন বডি ইজ হোৱাইট আৰু ব্লেক ফৰ হুইচেল মানৱ খৰিৰ ছালৰ গৰণ কোনটো কোষৰ বাবে ব বগা বা ক'লা হয় ছ' ইয়াৰ শুদ্ধ এন্সাৰ হৈছে আপোনাৰ মেলানিন এই মেলানিনৰ কাৰণে আমাৰ স্কিনবোৰ বগা বা ক'লা হয় কুৱেশ্যন নম্বৰ নাইণ্টিন হু এবজৰভ দ্য টক্সিক পাৰপল ৰেচ ডেট কামছ ফ্ৰম ছানলাইট সূৰ্য পোহৰৰ পৰা অহা বিষাক্ত বেঙুনীয়া ৰশ্মি কোনে শোষণ কৰে চ' আমি সকলোৱে শুনিছোঁ কি বুলি কয় এইটো ইউ ভি ৰেইচ মানে আল্ট্ৰাভায়লেট ৰেচ এইটো আপোনাৰ শোষণ কৰি লয় দ্য অজন লেয়াৰ অপশ্যন নাম্বাৰ দুইটো শুদ্ধ এতিয়া হওক কুৱেশ্যন নম্বৰ টুৱেণ্টি যিসকলে জানে তেওঁলোকে কমেণ্ট কৰি জনাব যে ডায়েবেটিছ ডিজিজ বাই হুইজ হৰ্মন ডেফিচিয়েঞ্চি ইন দ্য বডি মানে মধুমেঘ ৰোগ শৰীৰত কোনটো হৰমনৰ অভাৱত দেখা যায় আপোনালোকৰ কাৰণে চাৰিটা অপশ্যন আছে এই চাৰিটা অপশ্যনৰ পৰা আপোনালোকে শুদ্ধ এন্সাৰটো কমেণ্ট কৰি জনাব চ' আজি প্ৰশ্নসমূহ ইমানেই আছিলে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব